কাইলৈ উৰুকা আৰু উৰুকাৰ আগদিনাখন দেখিবলৈ পোৱা গৈছে দুধনৈ নিকটৱৰ্তী লেলা হগুনবাহী গাঁৱত জীয়ৰী বোৱাৰীসকল ওলাই আহিছে আৰু সমূহীয়াভাৱে লাড়ু পিঠা বনোৱা আমি দেখিবলৈ পাইছোঁ আৰু এয়া দৃশ্য হৈছে হগুনবাহী গাঁৱৰ দৃশ্য আৰু যিহেতু সমগ্ৰ অসমতে কাইলৈ উৰুকা উদযাপন কৰা হ'ব আৰু উৰুকাৰ আগদিনাখন এই যি প্ৰস্তুতি প্ৰতিঘৰ অসমীয়াৰে চোতালে চোতালে এই প্ৰস্তুতি আপোনালোকে দেখিবলৈ পাব আৰু এই দুধনৈ লেলা হগুনবাহী গাঁও আচলতে ব্যতিক্ৰম নহয় আৰু সকলোৱে জীয়ৰী বোৱাৰী ওলাই আহি এটা দিন এনেধৰণে তেখেতসকলে সমূহীয়াভাৱে যি লাড়ু পিঠা প্ৰস্তুত কৰা দেখিবলৈ পোৱা গৈছে আৰু মই এক দৃশ্য দেখুৱাম মোৰ সহযোগীয়ে সেই দৃশ্যসমূহ দেখুৱাই আছে এয়া যে দেখিবলৈ পাইছে উৰল আচলতে নামনি অসমত এই উৰলতে চিৰা খুন্দা হয় পিঠাগুড়ি খুন্দা হয় আৰু উজনি অসমৰ যিধৰণে আমি ঢেঁকীত দেখিবলৈ পাওঁ বা ঢেঁকীত এই পিঠাগুড়ি খুন্দা বা চিৰা খুন্দা আমি দেখিবলৈ পাওঁ তাৰ বিপৰীতে কিন্তু নামনি অসমত এই উৰল ব্যৱহাৰ কৰি আহিছে আৰু এই উৰলতে এতিয়া পিঠাগুড়ি খুন্দিছে আৰু এই পিঠাগুড়িৰ পৰা যি পিঠাপনা এই পিঠাপনাসমূহ সাজি থকা দেখিবলৈ পাইছোঁ এই জীয়ৰী বোৱাৰীসকলে বিশেষকৈ গাঁৱৰ মহিলাসকল ওলাই আহিছে আৰু সকলোৱে একলগ হৈ এনেধৰণে যি পিঠাপনা সেই পিঠাপনাসমূহ তেখেতসকলে বনাইছে তেখেতসকলৰ পৰা মই জানিব বিচাৰিম কি কি পিঠা বনাইছে বাইদেউ তিল পথা পিঠা বনাইছোঁ নাৰিকলৰ পিঠা আৰু ঘিলা পিঠা কয় আৰু কিবা তেলৰ পিঠা আৰু মুড়িৰ লাড়ু প্ৰস্তুতি কেনেকুৱা চলিছে প্ৰস্তুতি খুবেই সুন্দৰ আমাৰ আগন্তুক মাঘ বিহুৰ শুভেচ্ছা জনালোঁ অসমবাসী হয় আৰু আমি আজি আগন্তুক মাঘ বিহুৰ উপলক্ষে আমি সমজুৱাভাৱে আমাৰ এই হগুনবাহী গাঁওখনত অন্যান্য বছৰৰ দৰে এইবিলাক আমি সমজুৱাকৈ আমি লাড়ু পিঠা বনাইছোঁ যাতে আমি আলহী অতিথি আহিলে খুব সুন্দৰকৈ আমি আপ্যায়ন কৰিব পাৰোঁ তাৰ বাবে আমাৰ বিহুৰ প্ৰস্তুতি একেবাৰে মানে ভাল সুন্দৰকৈ চলি আছে আৰু সহযোগীয়ে সেই দৃশ্য দেখুৱাই আছে বিহু বুলি ক'লে এফাকি বিহুগীত নহ'লে আচলতে আধৰুৱা হয় যেন অনুভৱ হয় যদিও ৰঙালী বিহু নহয় ভোগালী বিহু তথাপিও এফাকি বিহু গাই দিব পাৰিব নেকি ঐ ভয়ামৰ শুৱনি ককাই তিয়ই শৰতৰে শুৱনি ঐ শৰতৰে শুৱনি গগন ঐ ঢোল পেপা গগন ঐ শৰতৰে শুৱনি তৰা ঐ বিহুতলি শুৱনি ককাই তিয়ই ঢোল পেপা গগন ঐ ঢোল পেপা গগন ঐ অহা নাহ মাতৰ তৰাকী বকুল ফুল খোপাতে তগৰ ফুল হাততে জেতুকাৰ হাততে জেতুকাৰ বুল এনেধৰণে বিহু গাই নাচি বাগি আনন্দ ফূৰ্তিৰে ভোগালীৰ উৰুকাৰ আগদিনাখন আনন্দ ফূৰ্তিৰে পিঠা পনা বনোৱা আমি দেখিবলৈ পাইছোঁ বাইদেউ আপুনি বৰ ধুনীয়া গান গায় আৰু আমি যিহেতু গোৱালপাৰা জিলাত আমি বসবাস কৰোঁ গোৱালপাৰা লোকগীত হওক বা গোৱালপৰীয়া গীত তেনেকুৱা কিবা এফাকি হ'ব নেকি বন্ধু রে বন্ধু কাজল ভোমরারি কোন দিন আসিবেন বন্ধু কয়া জান রে যদি বন্ধু যাবার সান হাতের মাসি থয়া জাহান রে ও বন্ধু কাজল ভোমরারি কোন দিন আসিবেন বন্ধু কয়া জান রে যদি বন্ধু যাবার সান ঘরের গামছা থয়া জাহান রে ও বন্ধু কাজল ভোমরারি কোন দিন আসিবেন বন্ধু কয়া জান রে ও যদি বন্ধু যাবার সান হাতের আংঠি থয়া জাহান রে ও বন্ধু কাজল ভোমরারি কোন দিন আসিবেন বন্ধু কয়া জান রে কোন দিন আসিবেন বন্ধু কয়া জান রে কোন দিন আসিবেন বন্ধু কয়া জান রে নিশ্চয় ধন্যবাদ জানাইছো আৰু এনেধৰণে ভোগালী বিহুৰ উৰুকাৰ আগদিনাখন অসমীয়াৰ চোতাল ভৰি পৰিছে জীয়ৰী বোৱাৰীৰে আৰু ভোগালীত অহা অতিথিক আপ্যায়নৰ বাবে বিভিন্ন সুস্বাদু পিঠা পনা প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে জীয়ৰী বোৱাৰীসকলে অকল পিঠা পনা বনোৱাই নহয় গান গাই নাচি বাগিও আনন্দ ফূৰ্তিৰে এই ভোগালী বিহুৰ উৰুকাৰ আগদিনাখন অতি আনন্দ ফূৰ্তিৰে তেখেতসকলে লাড়ু পিঠা পনা সাজি উলিয়াইছে আৰু সকলোতে আচলতে এই যি দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে লেলা হগুনবাহী গাঁৱত আজি সমগ্ৰ অসমতে প্ৰতিখন অসমীয়াৰ চোতালে চোতালে এই দৃশ্য এতিয়া সুলভ হৈ পৰিছে।
জেয়ার কিখান অল ভাল হয় না নেকি ভালো সব আইব শিরো মান আগলা দেখো আরে সাইলে সে বল আরে দিদি সাইলে সে না দিছে সাইলে সে ও আই কি বানা কি বে ঠান্ডা ঠান্ডা বানো এটা বাতি না ইলা বালু না কাহর পাটি দিয়া ও আসি